কোকৰাঝাৰত অনুষ্ঠিত হোৱা কেবিনেট বিটিৰ চুক্তি ৰূপায়ণৰ সিদ্ধান্ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰৰ বিটিএডিৰ ৰাজধানী কোকৰাঝাৰত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত কেন্দ্ৰীয় ৰাজ্য চৰকাৰ আৰু সদৌ বড়ো ছাত্ৰ সন্থা চমুকৈ এপছ আৰু NDFBৰ বিটিএৰ চুক্তিমতে বড়ো ৰাজ্য চৰকাৰে দহখন মহাবিদ্যালয় চৰকাৰীকৰণ কৰিব কিন্তু উক্ত দহখন মহাবিদ্যালয়ৰ যাৱতীয় ব্যয় নিৰ্ধাৰিত হ'ব বিটিআৰ অনুমোদিত প্ৰাপ্ত ধনৰাশিৰে আৰু বিটিডি এলেকাত প্ৰতিটো 10 কিলোমিটাৰকৈ 500 পথ নিৰ্মাণ কৰিব অৱশ্যে প্ৰথম বছৰ 250টা আৰু পৰৱৰ্তী বৰ্ষত 250টা পথ নিৰ্মাণ কৰিব আজি কেবিনেটে আন এক সিদ্ধান্ত গ্ৰহণ কৰে যে বিটিডি এলেকাৰ মহাবিদ্যালয়সমূহত অধ্যাপক নিযুক্তিৰ ক্ষেত্ৰত কোনো সংৰক্ষণ নাথাকিব যদি অনুসূচিত জাতিৰ অধ্যাপকে আন বিষয়ৰ উপৰিও বড়ো ভাষাৰ অভিজ্ঞতা থাকে তেওঁ বড়ো মাধ্যমত পাঠদান কৰিব পাৰিব কিন্তু উক্ত অধ্যাপকগৰাকী PhD ডিগ্ৰী থাকিব লাগিব আৰু 2টা পদত চাকৰি কৰিব পাৰিব বুলি ঘোষণা কৰে বঙাইগাঁৱৰ পৰা ষ্টাফ ৰিপৰ্টাৰ প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট অল আছাম নিউজ 30 অধ্যাপক নিযুক্তি কৰি সেই অধ্যাপকসমূহত ৰিজাৰ্ভেশ্যন ক্ৰাইটেৰিয়া আহি যোৱাৰ কাৰণে পোষ্টবিলাক খালী হৈ থাকিছে কাৰণ চিডিউল কাষ্ট বা সাধাৰণ লোকে বড়ো ভাষা বা OBC লোকে বড়ো ভাষাৰ ওপৰত পোষ্ট গ্ৰেজুয়েট নকৰে ফলত ৰিজাৰ্ভেশ্যন পইণ্টত যদি ফেকাল্টি পোষ্টটো চিডিউল কাষ্ট বুলি আহি গ'ল সেই পোষ্টটো চৰকাৰে ফিল আপ কৰিব নোৱাৰা তাৰ ফলত ৰাজ্য চৰকাৰে বড়ো ভাষাৰ শিক্ষক নিযুক্তি কৰাৰ পিছতো বহু কলেজ আৰু বিশ্ববিদ্যালয়ত আমি বড়ো ভাষাৰ অধ্যাপক নিযুক্তি দিব পৰা নাছিলোঁ আজিৰ কেবিনেটে বড়ো ভাষাৰ শিক্ষক নিযুক্তিৰ বিষয়টো শিক্ষক মানে অধ্যাপক অধ্যাপিকা অকল কলেজত সেইটো আমি ৰিজাৰ্ভেশ্যন আউটাৰ পৰা বাহিৰলৈকে লৈ আহিলোঁ অৰ্থাৎ এতিয়া চিভিল টাইপ প্লেইনছ এজনে 2টা পোষ্টতে প্ৰয়োজন হ'লে চাকৰি কৰিব পাৰিব আগতে এটাত পাৰিছিল ৰিজাৰ্ভেশ্যন ক্ৰাইটেৰিয়া থকাৰ কাৰণে এতিয়া যদি আপুনি বড়োত PG কৰিছে আৰু আপুনি যদি ST ল'ৰা হয় SC বুলি আৰু কোনো পোষ্ট নাথাকে OBC বুলি কোনো পোষ্ট নাথাকে আপুনি 2টাতে ST হ'লেও আপুনি চাকৰি কৰিব পাৰিব বা ভাইচ ভাৰ্চা কোনোবা SC ল'ৰা যদি 2টাই পোষ্ট গ্ৰেজুয়েট পাছ কৰি থৈছে ইন বড়ো লেংগুৱেজ তেওঁলোকে 2টা পোষ্টতে সোমাব পাৰিব তাৰমানে ইয়াত ৰিজাৰ্ভেশ্যন নাথাকে খালি বড়ো লেংগুৱেজত আপোনাৰ পোষ্ট গ্ৰেজুয়েট ডক্টৰেট লাগিব আপুনি বড়ো ভাষাৰ শিক্ষক হ'ব পাৰিব তাৰ কাৰণে আৰু আপুনি যে ST SC OBC ৰিজাৰ্ভেশ্যনৰ কাৰণে বড়ো ভাষাৰ পোষ্ট খালী হৈ থাকিব নালাগে এইটো দীৰ্ঘদিনীয়া আপছু আৰু বড়ো সাহিত্য সভাৰ এটা দাবী আছিল সেই দাবীটো আজি আমাৰ পূৰণ কৰা হ'ল BTC অঞ্চলত BTR প্ৰশাসনে 10খন কলেজ প্ৰাদেশিকৰণৰ বাবে অনুমতি বিচাৰিছে ইমান দিনে কলেজ প্ৰাদেশিকৰণ অসম চৰকাৰে কৰিছিল কিন্তু বড়ো চুক্তিৰ আলমত বা বড়ো চুক্তিৰ পংখেদি BTRয়ে আমাক এটা প্ৰস্তাৱ দিছিল যে তেওঁলোকে 10খন কলেজ প্ৰাদেশিকৰণ কৰিব খোজে অসম চৰকাৰে এই 10খন মহাবিদ্যালয় প্ৰাদেশিকৰণৰ বাবে BTRক অনুমতি দিছে দে উইল বি প্ৰভিঞ্চিয়েলাইজ বাই BTR চেলাৰী উইল বি পেইড বাই BTR আৰু BTRয়ে ৰাজ্য চৰকাৰৰ পৰা যি ধৰণে ধন ল'ব লাগে নিয়ম মাফিক সেইটো পাই থাকিব ইয়াৰ ফলত বড়ো শান্তি চুক্তিৰ এটা ডাঙৰ দফা প্ৰাদেশিকৰণৰ দফাত আমি প্ৰথম পদক্ষেপ ল'বলৈ সক্ষম হ'লোঁ আপোনালোকে BTRৰ মুৰব্বী প্ৰমোদ বড়োৰ পৰা এই 10খন মহাবিদ্যালয়ৰ নাম সংগ্ৰহ কৰিব পাৰিব বড়োলেণ্ডৰ বা বিশেষকৈ আমাৰ BTCত থকা BTRত থকা এই 5খন জিলাৰ ৰাস্তা ঘাট উন্নয়নৰ কাৰণে আমি গুডউইল প্ৰজেক্ট যোৱাবাৰ 500 কোটি টকা দিছিলোঁ আজি আমি নতুন আৰু এটা প্ৰজেক্ট BTRত আৰম্ভ কৰিব খুজিছোঁ মুখ্যমন্ত্ৰীৰ গুডউইল প্ৰজেক্ট এই প্ৰজেক্টৰ অধীনত এই বছৰ ৰাস্তা ঘাট বনাবৰ কাৰণে BTRয়ে অতিৰিক্ত 250 কোটি টকা পাব আৰু অহা বছৰ তেওঁলোকে আৰু অতিৰিক্ত 250 কোটি টকা পাব কিন্তু ইয়াৰ এটা চৰ্ত হ'ল
যে 10 কিলোমিটাৰৰ তলত কোনো ৰাস্তা হ'ব নোৱাৰে। দলং হ'ব পাৰিব, কিন্তু ৰাস্তা হ'ব লাগিলে 10 কিলোমিটাৰ লাগিব। এতিয়া 10 কিলোমিটাৰ বুলি কওঁতে কোনোবা এটা 9 কিলোমিটাৰ হ'লে এইটো বেলেগ কথা। তাৰমানে আমি এইটো বুজাইছোঁ যে মুখ্যমন্ত্ৰীৰ গুডউইল প্ৰজেক্টৰ অধীনত আমি অতি কমেও 50টা ৰাস্তা আমি বিটিআৰত বনাম। 50টা ৰাস্তাত যদি 1 কোটিকৈ গ'ল, 50 কোটি হ'ল, কিন্তু 10 কিলোমিটাৰৰ ৰাস্তা হ'ল। আমাক আলোচনা চলি আছে, বিভিন্ন পৰ্যায়ত আলাপ আলোচনা চলি আছে, আৰু মই ভাবোঁ যে মইতো আশাবাদী। ছাৰ, কেইদিনমান আগতে যে কৈছিলে যে কুচবিহাৰ ৰাজ্য অনন্ত মহাৰাজ কোন কি দায়িত্ব আছে? জি চি পিৰ প্ৰেচিডেণ্ট। জি চি পি মানে? জি চি পিয়ে মানে কি? গ্ৰেটাৰ কোচবিহাৰ পিপলছ পাৰ্টি। কোচবিহাৰ মানে এইটো এইটো ৱেষ্ট বেংগল হৈ গ'ল, গতিকে মই অসমৰ 5খন ৰাজ্য মই যিমান দূৰ জানো অনন্ত মহাৰাজ ধৰ্মীয় গুৰু বুলি মই জানো, কিন্তু অসমৰ ওপৰত যি ধৰণৰ কথা বাতৰি কাকতত প্ৰকাশ হৈছে সেই কথাবিলাক মই ভাবোঁ যে ব্যক্তিগত মানুহ এজনৰ কমেণ্টৰ ওপৰত আমি কোনো গুৰুত্ব দিয়াৰ প্ৰয়োজন নাই। কাৰণ এইবিলাক ব্যক্তিগত পৰ্যায়ত বহুত মানুহে বহুত কথা কৈ থাকিব, কিন্তু অসমৰ বিভাজন আৰু সম্ভৱ নেকি আপোনালোকে নিজে কওক। আমি যিমান এইটো কথা ক'ৰ পৰা হ'ব পাৰিব এইটো কেতিয়াও হ'ব নোৱাৰে, কিন্তু ক্ষমতাবোৰ স্বায়ত্তশাসিত পৰিষদখনত আমি অসমৰ ভৌগোলিক সীমাৰ ভিতৰতে আমি শক্তিশালী কৰিব লাগিব। মোৰ মনত ইমানো ইচ্ছা আছে যে বিটিআৰক বাদ দি ক্ষমতাপুৰ স্বায়ত্তশাসিত পৰিষদত অলপ মাটিৰ লেণ্ড ৰাইটছো আমি দিব লাগিব, যাতে তেওঁলোকে খিলঞ্জীয়া লোকৰ ভূমিৰ অধিকাৰ ৰক্ষণাবেক্ষণ কৰিব। বিটিআৰটোতো বিটিআৰে চালে, বিটিআৰক বাদ দি অবিভক্ত গোৱালপাৰা জিলাৰ যিবিলাক স্থান আছে তাৰ ৰাভা কাউন্সিলৰ জেগাত ৰাভাসকলক আৰু বাকী জেগাত কোচ ৰাজবংশী বা ক্ষমতাপুৰ স্বায়ত্তশাসিত পৰিষদক আমি লেণ্ড ভূমিৰ ওপৰতো অধিকাৰ দিব লাগিব। গতিকে আমাৰ লক্ষ্য হ'ল কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ, মিটিয়াৰ ৰাভা স্বায়ত্তশাসিত পৰিষদ এখেতসকলক শক্তিশালী কৰা, অসমখন বিভাজন কৰাটো আমাৰ লক্ষ্য নহয় বা সেইটো নহয়ো, সম্ভৱো নহয়। আজিৰ বিষয় নহয়, তথাপি সুধিছোঁ যে আৰক্ষীৰ গাফিলতি এটা গুৰুতৰ নগাঁৱত আহিছে ছাৰ। জীৱন সিংহ ডাঙৰীয়াৰ লগত মোৰ